নমস্কাৰ, মই সিন্ধু। আপোনালোকে চাই আছে সিন্ধু ব্লগছৰ অন্য এটা ভিডিঅ'। আজি আপোনালোকৰ বাবে নতুন এটা খবৰ লৈ আহিছোঁ মই। আপোনাৰ আমাৰ জনপ্ৰিয় ইউটিউবাৰ মনোজ ভাই, সকলোৱে চিনি পায়ে আকৌ মনোজ ভাই। আৰু মনোজ ভাই আপোনালোকৰ বাবে নতুন এটা গান লৈ আহিছে আৰু গানটো প্ৰায় দুই এদিনতে আপলোড কৰিব, লগতে ভিডিঅ' আহিব গানটোৰ ভিডিঅ'। আৰু প্ৰায় দুটামান আমি গানটোৰ অকণমান ক্লিপ চাওঁ কেনেকৈ শ্বুটিং হৈছিল চাওঁ। গানটোৰ নাম হৈছে মৰম দে আৰু প্ৰডিউচাৰ হৈছে মনোজ ভাই আৰু গানটো গাইছে মনোজ ভায়ে। আৰু ধুনীয়াকৈ আপোনালোকৰ গানটো ভিডিঅ' ক্লিপ দুটামান দেখাওঁ, গানটো কেনেকুৱা হ'ব পাৰে অকণমান জাষ্ট দুটামান ক্লিপ দেখাওঁ। ধুনীয়া চাই ক্লিপকেইটা চাওক আৰু এনজয় কৰক। আৰু আপোনালোকে আগৰ ভিডিঅ'বোৰ খুব মৰম দিছে, তেনেকৈ সদায় যাতে মৰম দি থাকে তাৰে আশা কৰিলোঁ। আৰু ধুনীয়া চাই ভিডিঅ'কেইটা চাওক আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ধুনীয়াকৈ গানকেইটা ক্লিপ চাওক। আৰু গানটো শ্বুটিঙৰ ক্লিপকেইটা চাই কেনেকুৱা পালে। আৰু নতুন গানটো অকণমান জাষ্ট ক্লিপ দুটা দেখুৱাই দিছোঁ। মনোজ ভাইটো চাগে প্ৰথম গান হ'ব, মই আগে পিছে গান শুনা নাই, এইটো প্ৰথম গান। আৰু যিমানখিনি জানিছোঁ আপোনালোকক মই ক'বলৈ চেষ্টা কৰিছোঁ গানটোৰ বিষয়ে বা কোনে গাইছে কি কৰিছে। আৰু লগতে যিকেইটা মই ক্লিপ আপোনালোকক দেখুৱালোঁ, ধৰি লওক শ্বুটিং কেনেকৈ হৈছিল সেই ক্লিপটা দেখুৱা, যাতে সেই ক্লিপটোৰ কাৰণে এই চেনেল মানে কপিৰাইট, সেই ভিডিঅ'টো কপিৰাইট ক্লেইম যাতে নিদিয়ে, মই হাজিৰ কৰিছোঁ কপিৰাইট ক্লেইম নিদিব। কাৰণ এটা কপিৰাইট আহিলে বহুত খেলিমেলি হৈ যায়, তো কপিৰাইট ক্লেইম নিদিব। আৰু আমাৰ লোকেশ্যনটো, এইটো লোকেশ্যনটো আমাৰ ভিডিঅ' বনাওঁতে মজা এটা আছে, ভাল লাগিছে ভিডিঅ' বনাই, আপোনালোকে ছাপোৰ্ট কৰিছে সেইকাৰণেও ভাল লাগিছে। ইয়াত আহি মই সদায় দিনে ভিডিঅ' বনাইছোঁহে, মোৰ ঘৰৰ পৰা প্ৰায় এইডোখৰ জেগাত বহুত দূৰ। আৰু ধুনীয়া চাই ভিডিঅ' অকণমান দেখুৱাই দিছোঁ, চাওক আৰু এনজয় কৰক। অভিনয় কৰিছে নিবিনীতা দত্ত, তাৰপৰা বিশ্বজিৎ সকলোৱে চিনি পায়, তাৰপৰা ডেন্সাৰ ভাই, ডেন্সাৰ ভাইটো সকলোৱে চিনি পায়। আৰু এটা কথা মই কৈ দিছোঁ যে দুটামান মই সেই গানটোৰ শ্বুটিঙৰ দুটামান ক্লিপ লগাই দিছোঁ যাতে কপিৰাইট ক্লেইম নিদিয়ে, তাৰে কৈছোঁ আৰু মানে সাজোৰ কৰিছোঁ যাতে কপিৰাইট ক্লেইম নিদিয়ে সেইকাৰণে। আৰু দুটামান ক্লিপ ধুনীয়াকৈ দেখুৱাই দিছোঁ, চাওক। বেছি দিয়া নাই, দুটামান ক্লিপ দেখুৱাইছোঁ, কাৰণ কপিৰাইট ক্লেইম আহিলে বেয়া লাগে। মানে মোৰ এটা ভিডিঅ'ত কপিৰাইট ক্লেইম আহিলে, মানে যোৰহাটৰ যিটো ভিডিঅ' বনাইছিলোঁ মই দলংখনৰ ওপৰত, সেই ভিডিঅ'টোত কপিৰাইট ক্লেইম আহিলে, যাতে এই ভিডিঅ'ত কপিৰাইট ক্লেইম নিদিয়ে মই তাৰে সাজু কৰিছোঁ কপিৰাইট ক্লেইম নিদিব। আৰু এনেকুৱা এনেকুৱা নতুন নতুন খবৰ দি যাবলৈ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰক, যিমান পাৰোঁ খবৰ দি যাবলৈ মই সদায় আছোঁ। তো তেতিয়াহ'লে বাই বাই, আকৌ আপোনালোকক লগ পাম পুনৰবাৰ। তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু মোক একদম বগা বগা লাগিছেনে, তো মই আমাৰ কাইলৈ শ্বুটিং হ'ব আৰু, মানে পাঠক কেমেৰামেনক সুধিছোঁ, কাইলৈ আমাৰ শ্বুটিং হ'ব গানটোৰ, তো সেইটো এটা খবৰ দিম আৰু। ধুনীয়াকৈ এতিয়া বাই বাই তেতিয়াহ'লে।